六点多。ਇਹ ਸੈਂਡੀ ਜਦੋਂ ਦੇ ਆਲੇ ਆਹੀ ਲੈ ਮੂੰਹ ਨੂੰ ਬੋਲ ਨਾ ਰਹਿ ਸਕਦਾ ਬਾਕੀ Yeah, I have seen now. You sent me the pic now. হয় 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 নমস্কাৰ দেই নমস্কাৰ বহুত বহুত ধন্যবাদ আপোনাক হয় হয় এই গছজোপা লৈ নে এই গছজোপাৰ নাম লৈ পেলাই কেন্দুগুৰি হৈছেনে হয় আহোম ৰজা 29তম আহোম ৰজা হয় 1761 চনত হয় ইয়াত কেইদিনমান ৰেষ্ট লৈ গৈছে এই যে পলাইপুৰ ফুকিছিলে যে হয় তেতিয়া যদি এফালে আহিলো মই তুমি হয় তেতিয়া তাৰমানে সেই পলাই ফুৰিছিলে নহয় হয় এই যে কেন্দু গছ হয় এই কেন্দু গছজোপা ঐতিহাসিক গছ দুৰ্লভ প্ৰজাতিৰ গছ এই গছজোপাতে 1821 চনত আৰু 1823 চনত যেতিয়া মানসকল ভগৱান হৈছিলে ইয়াৰ পৰা যোৱা সময়ত তেখেতসকলে ইয়াত কিছুদিন থাকি ভাত ৰান্ধি ইয়াৰ পৰা খাই গ'ল ইয়াত এটা বৃহৎ শিল আছিলে এই শিলটোত তেখেতসকলে তেতিয়া গাঁঠি জোং লৈ ধাৰ চোকাৰ কৰিছিলে খালী এতিয়া শিলটো নাই আৰু সবচে ডাঙৰ কথা আছে আহোম ৰাজত্বৰ 29তম ৰজা চুপাথা উৰফে গদাধৰ সিংহই তেখেতো ল'ৰা ৰজাৰ সময়ত পলাই ফুৰিছিলে পলাই ফুৰি থকা অৱস্থাত তেখেতেও ইয়াত কেইদিনমান ৰেষ্ট লৈ এই গছজোপা আছে আপোনাৰ কেন্দু গছ আৰু এই কেন্দু গছজোপা আছে কাঠবিলাক আমি যিবিলাক বজনা বজাওঁ তাৰ হাৰমিনাম কাঠবিলাকত ব্যৱহাৰ হয় আৰু এই পাতবিলাক খালি এইবিলাকত ব্যৱহাৰ হয় গোটেইবিলাক এতিয়া আমি গছজোপা বয়স কিমান হ'ল এতিয়া ইয়াক উলিয়াবলৈ আমি কালি বৈজ্ঞানিক কৈছিলে বৈজ্ঞানিক কিয় নাহিলে বুলি হয় গম পাইছো ড্ৰিলিং কৰি নিলে তেতিয়া তাৰ এটা হেৰিটো উলিয়াই পেলাই এইটো মাটিৰ পৰা 21-20 ফুট 6 ইঞ্চি আছে ঢোলাইটো হয় এটা কিমান 20 ফুট 20 ফুট 6 ইঞ্চি 20 ফুট 6 ইঞ্চি নহয় মাটিৰ পৰা হয় 1 ফুট ওপৰত মাটিৰ পৰা 1 ফুট ওপৰত নহয় বৰ ডাঙৰ এটা ইনফৰমেশ্যন দিলে যাদৱ পায়েটো এতিয়া আমাক যিমান যি পাওঁ সহায় কৰিম বুলি কৈছে হয় এই গছজোপাৰ বিষয়ে নাই আমি সবচে ডাঙৰ কথা আছে ভাৰতীয় ডাক টিকেটত হয় এই কেন্দু গছজোপা ছবি প্ৰকাশ কৰিবলৈ আমি চেষ্টা কৰিছো হয় আৰু ইতিমধ্যে বিভিন্ন বিভাগলৈ আবেদন নিবেদনবিলাক পঠিয়াই দিয়া হৈছে বহুত ধন্যবাদ আপোনাৰ এই কথাখিনি এতিয়া মই জাষ্ট গুগলত আপোনাক চাই পেলাই 1 মিনিটত তাৰ ইংলিছ নামটো কৈ আছো হয় নাই মই এতিয়া 1 মিনিটত পাই যাওঁ আপোনাৰ কেনেকুৱা অনুভৱ হৈছে আপোনাৰ ঘৰলৈ আজি আহিছো এই গছজোপা আপুনি আপুনি একদম ককা আজু ককাৰ দিনৰ পৰা এইখিনি পাই আহিছে ন হয় হয় আপোনাৰ একদম ককা আপোনাৰ কেইটা পিঢ়ি ইয়াত জন্ম নাই নাই আপোনাৰ তাৰ আগৰ কেইটা জেনেৰেশ্যন কেইটা বংশ মানে আপোনাৰ ককা ককাৰ দেউতা ককা ককা আমাৰ ককা দেউতা ধৰি লওক দুটা বংশ আছে হয় ককা দেউতাৰ দুটা বংশ নাই হয় হয় বহুত ধন্যবাদ আপোনাৰ নামটো আমাৰ ৰাইজক কওক মোৰ নাম বলিন বৰুৱা বলিন বৰুৱা নাই বহুত ধন্যবাদ বলিন বৰুৱাদেৱ বহুত ধন্যবাদ লাগিলে আপুনি আজি নোকোৱা হলে আমি এটুকুৰা জেগালৈ কেতিয়াও জীৱনত আৰু আহি নাপালোহিহেঁতেন বহুত ধন্যবাদ আপোনাক দেই হাই ফ্ৰেণ্ডছ এই গছজোপাৰ বিষয়ে আপুনি সকলো শুনিলে
সকলো কথা শুনিলে সকলো কথা আপোনালোকে বুজি পাইছে চাগে ইমান ধুনীয়াকে। আৰু তাৰ বাহিৰেও আমি গুগলত এই গছজোপাৰ বিষয়ে কি আছে সকলো কথা আমি ডেছক্ৰিপশ্যনত দিছো। আপুনি গুগলত যিমান ইনফৰমেশ্যন আছে তাৰমানে মই গোটেই সকলোবোৰ অসমীয়া সংস্কৃতি সকলো বস্তু মই গুগলত চাৰ্চ কৰি আমি উলিয়াওঁ, যেনেকে গগনা পৃথিৱী কি কি দেশত কেনেকে বিভিন্ন নামেৰে আমি বজাওঁ বা মানুহে বনাই, তেনেকে এই গছজোপাৰ বিষয়ে আমি এতিয়া গুগলত চাই পেলাই সকলোখিনি আমি ডেছক্ৰিপশ্যনত দিছো, আপুনি চাব। আৰু এই গছজোপাৰ বিষয়ে জানি আমাৰ খুব ভাল লাগিলে। আপোনালোকে এই ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। আৰু এই গছজোপাৰ বিষয়ে যিমান কওঁ সিমান কম হ'ব, আৰু দেখুৱাইছো সেইকাৰণে যিমান পাতখিনিও আমি দেখুৱাইছো ওচৰৰ পৰা পাতকেইটা দেখিছে কেনেকুৱা, এটা পাত দেখিছে কেনেকুৱা, তেতিয়া গছৰ কুঁহি পাত আকৌ বহাগ জেঠ মাহতে ওলায়, কিন্তু এতিয়া কি নাজানো আচৰিত কথা, সেই তেতিয়া আমাৰ প্ৰগ্ৰেম হোৱা কেইদিনমান আগতে কালাৰ চেঞ্জ হৈ গৈছে গছজোপা, বহুত বহুত এতিয়া পাঁচ ছটা কালাৰ হৈ গ'ল। আপোনালোকে যিখিনি কৰিছে আমি তেনেকুৱা যদি আমাৰ বিশজন মানুহো অসমত থাকে আমি অসম মই ভাবো ফিনলেণ্ডত আগলৈ যাম। বৰ ধুনীয়া লাগিছে নমস্কাৰ দেই বৌ, নমস্কাৰ নমস্কাৰ। আপোনালোকক বহুত ধন্যবাদ জনালো, আপোনাৰ কাৰণে এই পবিত্ৰ জাগাখনলৈ আহিব পাৰিলো নহয়, সকলোৱে লগত চিনাকি। আপোনাক আকৌ শেষত ধন্যবাদ জনাইছো, আপোনালোক বৌৰে বহুত ধন্যবাদ জনাইছো, বৌ আপোনালোক ধন্যবাদ জনাইছো, আপোনালোকক যে কিমান আশীৰ্বাদ পাইছে এই গছজোপাৰ পৰা, ইমান শ শ বছৰ পুৰণি গছ দেই, একো ভাষা নাই, আৰু আজি আমি গোটেই পৃথিৱীৰ মাজত দাঙি ধৰিম এইজোপা ইমান মহত্বপূৰ্ণ গছজোপাৰ বিষয়ে দেই। ধন্যবাদ, হয় নমস্কাৰ, ধন্যবাদ। আহিছে দেই বৌ, হয় হয় বৌ দা আহিছে দেই, হয় হয় কিমান বছৰ পুৰণি বুলি কলে এইজোপা গছ এতিয়া এনেই কবলৈ
চাৰে তিনিশ চাৰিশ বছৰ পনুম ফুল পোৱা যাব নেকি এপাল।